everyone, good morning. Aro mor sak kapor logote notun eta vlog le apnalokok swagatam janaisu. So etia hoise morning time, moi breakfast kori uthilu aro etu homoy generally sob kam bon kori ajori hoy moi ekap sak khau, kintu aji oponman different hoise kyonu breakfast to kori uthilu baro kintu moi ghoror kam kora nai karon ajir vlog tu apnaloke অলপ দিৱালী ভাইবস, কিয়নো দিৱালী এৰাউণ্ড দ্য কৰ্ণাৰ। চ' সেইটো কাৰণে ভাবিছোঁ আজি ঘৰৰ চাফ চাফাই কৰিম। চাফ চাফাইটো মানে কি আৰু এভৰিডে হৈয়ে থাকে, বাট আজি অকণমান ডিফাৰেণ্ট। আজি অলপ ডিপ ক্লিনিং কৰিম আৰু লগতে আজি অলপ মাৰ্কেটতো যাম বুলি ভাবিছোঁ। চ' মই আপোনালোকক নিশ্চয় লৈ যাম মাৰ্কেটলৈ। চ' এতিয়া ব্লগটো ভাবিছোঁ এনেকৈ ষ্টাৰ্ট কৰোঁ, আদাৰৱাইজ ষ্টাৰ্ট কৰাই নহয়, থাকিয়ে যায়। এনেকৈ ষ্টাৰ্ট কৰাটোৱে মানে আটাইতকৈ ডাঙৰ কাম। এনেকৈ এই বিগিনিংখিনি কথাখিনি কৈ লোৱাৰ পিছতে জোচ আহি যায় কৰিবলৈ, কিন্তু এই বিগিনিংখিনি কৰিবৰ কাৰণে অকণমান টান হয়, সদায় সেইটো জোচ নাথাকে ব্লগিং কৰাৰ। চ' আজি ভাবিছোঁ দিৱালীৰ চাফ চাফাইও কৰিম আৰু লাইট চাইটবোৰ ভিতৰত সোমাই আছে সেইখিনিও উলিয়াই ল'ব লাগিব, আৰু মাৰ্কেটতো অলপমান কাম আছে সেইখিনিও আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু প্ৰথমতে মই এতিয়া চাহ কাপ এনজয় কৰি লওঁ। আৰু চ' ইয়াতে এতিয়া ৱেডাৰটোৰ কথা অলপমান কওঁ। ৱেডাৰটো ইয়াতে বহুত বেছি গৰম নাই, বহুত মানে ঠাণ্ডাও বাৰু একেবাৰে নাই, কিন্তু ৰ'দটো অলপমান জাষ্ট পাতল হৈ আছে। বহুত বেছি আজি ৰ'দ দিয়া নাই, অকণমান ডাৱৰীয়াও নহয় ঠিক, অকণমান জাষ্ট মানে গৰমটো আছে কিন্তু একদম তেৰ তেৰকৈ ৰ'দটো যিটো দিয়ে সেইটো ৰ'দ নাই। চ' ভাবিছোঁ আজিয়ে চাফ চাফাই কৰি লওঁ, নহ'লে একদম মূৰামূৰি টাইমত কৰিবলৈ দিগদাৰ হয়। চ' সেয়া মই চাহ কাপ এনজয় কৰি লওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম মই কেনেকৈ ঘৰ চাফা কৰোঁ, কেনেকৈ মাৰ্কেটত কি কি পাওঁ কি কি নাপাওঁ, এভৰিথিং। চ' চাই থাকিব ব্লগটো। অলমষ্ট হৈ গ'ল মোৰ, যিখিনি ভেকিউম কৰিব আছে সেইখিনি কৰিব হাজবেণ্ড আহি পেলাই বন্ধ পালে। আৰু আৰু এজন মই হেল্পিং হেণ্ড পাইছোঁ, আপোনালোকক দেখুৱাম। এয়া ই কাম কৰনে ৱালা লড়কা হে কি বঢ়ানে ৱালা লড়কা হে ইয়ে। আৰু এয়া দিয়া বনাইছে, দিয়া পেইণ্টিং চাম। এয়া ঠিক আছে, হ'ব যোৱা এতিয়া মুখত ধৰি। গাইজ দেখি দেখি থাকে মম্মাই কিমান মেহনত কৰিছে, আপোনালৈ প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইবটো কৰি দিব আৰু কমেণ্টটো কৰি দিব ভাল ভাল। দেখিছেনে আপুনি কিমান মেহনত কৰি আছে। চ' হাই গাইজ, গুড ইভিনিং। আৰু এতিয়া ইভিনিং টাইম হৈছে, চ' মই অকণমান ৰেডি হৈছোঁ, ভাবিছোঁ মাৰ্কেটৰ পৰা আহোঁ, কিয়নো দিৱালী শ্বপিং অলপ চলপ কৰিব লগা আছে। চ' ভাবিছোঁ অকণমান সোনকালে যাওঁ, কিয়নো মানে কি হয় একদম সন্ধিয়া লগা যাবলৈ হ'লে বহুত বেছি ৰাছ হয়। আৰু ভাবিছোঁ স্কুটিখন নিনো, কিয়নো এতিয়া পাৰ্কিং পাবলৈ বহুত টান হয়, কিয়নো একদম মাৰ্কেটত পুৰা ভিৰ ভাৰ।
চাওঁগে ভাবিছোঁ দিৱালী মাৰ্কেটত কি কি ওলাইছে নতুন। আৰু ইয়াৰতো সময় একেবাৰে নাই ওলাই যাবলৈ, মানে বজাৰ সমাৰ কৰিবলৈ। ইয়াৰ একেবাৰে ছুটি মেবি দিৱালীৰ দিনাখনে হ'ব, গতিকে ময়ে চব বজাৰ কৰিব লাগিব। চ' ভাবিছোঁ অকণমান সোনকালে ওলাই যাওঁ, আৰু ভাবিছোঁ অ'টোতে যাওঁ, কিয়নো বহুত বেছি ভিৰ হ'ব, ৰাছ হ'ব, আৰু অকণমান সোনকালেও যাওঁ বুলি ভাবিছোঁ। এতিয়া অৱশ্যে সোনকাল হৈ থকা নাই, 4:30 হৈয়ে গ'ল। চ' ভাবিছোঁ আপোনালোককো লগত লৈ যাওঁ আৰু দেখুৱাওঁ দিৱালী মাৰ্কেটত কি কি আছে। এনিৱেজ মই বহুত দূৰলৈ নেযাওঁ, মোৰ যিখন লোকেল মাৰ্কেট সেইখনতে যাওঁ, কাৰণ দূৰলৈ অকলে অকলে যাবলৈ এতিয়া ভাল লগা নাই আৰু দেৰিও হৈ গ'ল। চ' একচুৱেলি মুম্বাইৰ মেইন মাৰ্কেটকেইখনলৈ যাবলৈ গোটেই দিনটো লাগি যায়, সেইটো কাৰণে মই ভাবিলোঁ লোকেল মাৰ্কেটখনে চাই আহোঁ কি আছে কি নাই, আৰু যিখিনি লাগে সেইখিনি যদি পাওঁ সুবিধামতে তেতিয়াহ'লে লৈ আহিম আৰু আপোনালোকক লগতো শ্বেয়াৰ কৰিম আজি আমাৰ দিৱালী শ্বপিং। চ' লেটছ গ' উইথ মি আৰু আমি এক্সপ্ল'ৰ কৰিম আজি মাৰ্কেটত কি আছে কি নাই এভৰিথিং। চ' লেটছ গ' এভৰি ওৱান মাৰ্কেটৰ পৰা আহোঁতে আহোঁতে বহুত বেছি দেৰি হ'ল আৰু ইমান ভিৰ, ভালেই হ'ল যে মই অকণ সোনকালে ওলাই গ'লোঁ পোহৰ হৈ থাকোঁতে। আদাৰৱাইজ এইটো সময়ত যে সোমাব নোৱাৰা ভিৰ, তথাপিতো মই অলপ অলপ আপোনালোকৰ কাৰণে শ্বুট কৰি থৈছোঁ। বহুত বেছিকৈ শ্বুট কৰিব নোৱাৰি কাৰণ মানুহৰ হেঁচাতেই মানে আগবাঢ়ি যোৱা হয় এনেকুৱা নিচিনা ভিৰ হৈছে। চ' মই আহি পালোঁ, আহি পাই চাহ খালোঁ, চাহ খাই অকণমান জাষ্ট ৰেষ্ট কৰিলোঁ, এতিয়া আকৌ ডিনাৰ বনাব টাইম হ'ল। চ' আজি ডিনাৰত বনাম চিকেন, কিয়নো আফগানী চিকেন বনাম বুলি ভাবি থৈছোঁ, কিয়নো আফগানী চিকেন মই মেৰিনেট কৰি থৈ গৈছোঁ অকণমান অকণমান, আৰু কিবা কিবি কৰিবলৈ আছে, ৰেচিপি আগতেও দিছোঁ মই। চ' এতিয়া ৰেচিপি নিচিনাকৈ শ্বেয়াৰ নকৰোঁ, বাছ অলপ অলপ থুলমূলকৈ দেখুৱাই দিম বাৰু কেনেকৈ বনাইছোঁ। চ' সেয়াই আপডেট। এনিৱেজ মোৰ দিৱালী অলপ চলপ কাম হ'লগৈ, বাছ লাইটখিনি লগাবলৈ আছে, সেইখিনি দেখা যাওক কি হয়। অকণমান সোনকালে লগালে বেছি ভাল হয় আচলতে, কামৰ পৰা আজৰি হৈ থকা যায়, আৰু এনেও মোৰ এইকেইদিন মানে অলপমান কাম আছে ইটো সিটো। চ' সেয়াই এনিৱেজ কি কি আনিলোঁ, মানে আজি মই আনিলোঁ দিয়াজ, মানে চাকি আনিলোঁ আৰু হোম ডেকৰৰ কিবা কিবি চাইছিলোঁ বাট অনা নহ'ল তেনেকৈ। তাৰপিছত লাইট মই একচুৱেলি এইবাৰ বহুত বেছি শ্বপিং কৰা নাই, কিয়নো লাষ্ট টাইম মই নতুন নতুন লাইট লৈছিলোঁ, চ' সেইটো কাৰণে সেইখিনি আছেই ভাল হয়। আৰু সেয়াই দিয়া আৰু ৰংগোলী অলপ চলপ ল'লোঁ আৰু খোজখাজ আৰু ইটো সিটো, দিৱালী দিনাখন দেখিব কি ল'লোঁ কি নাই। আৰু তাৰপিছত কি আছিলে, আৰু বাকী মিঠাই চিঠাইটো সেইদিনাখনে আনিম আৰু। এনিৱেজ কি হ'ল, ইয়াৰ মানে একেবাৰে সময় নাপায়তো, মানে একেবাৰে সময় নাপায় এইবিলাক বজাৰ কৰিবলৈ, আৰু সেইদিনাখনে বন্ধ আছে, তাৰ আগত বন্ধও নাই, সেইটো কাৰণে অলপ চলপ বজাৰ কৰি মই আজৰি হৈ আছোঁ। আদাৰৱাইজ মানে মূৰামুৰি টাইমত থৈ দিলে বৰ দিগদাৰ হয়, সেইটো কাৰণে মই আগতীয়াকৈ গৈ পেলাই বজাৰখিনি কৰি থ'লোঁ। আৰু ব'লক তেতিয়াহ'লে এতিয়া ডিনাৰ বনাওঁগৈ আৰু সেয়াই।